আমাৰ গুড্ডিৰ হাতত বাঁহৰ চুঙা দেখি অনুমান কৰিছে ৰাইজ, এয়া হৈছে ভোগালী বিহুৰ ভিডিঅ'। মায়ে ভৰাইছে চুঙাত বৰা চাউল, কিয়নো আমাৰ ঘৰত পুৰিব আজি বহুকেইটা চুঙা পিঠা। আৰু পাপা আৰু গুড্ডি দুয়ো মিলি পুৰা চুঙা পিঠাত খেৰ দিছে। চাওকচোন চুঙা পিঠা কেনেকৈ বনায় সকলোৱে জানেই, তথাপি ময়ো এবাৰ দেখাই দিলোঁ আপোনালোকক। আৰু দুয়োৱে বাপেক জীয়েক হাঁহি হাঁহি পুৰা চুঙা পিঠা পুৰাত ব্যস্ত। আৰু মই হৈছোঁ ভিডিঅ'গ্ৰাফাৰ, হয়নে নাই? এয়া আমাৰ গুড্ডিৰ হাতত চুঙা, এপিচ এপিচকৈ মা মচলা সনা কুকুৰাৰ মঙহ চুঙাত ভৰোৱা হৈছে। কিয়নো ভাবিলোঁ অকণমান চুঙাত সেকি কুকুৰা মাংসৰ জুতি লওঁ, ভাবিলোঁ চুপ খাওঁ, গতিকে অলপ পানীও দি দিলোঁ, গৰম পানী দি দিলোঁ। কাঁহ জ্বৰ এনেকুৱা হৈ আছে, গাবিলাক ইমান ভাল নহয়, গতিকে মেইন মাংসখন হোৱালৈকে এইখন মানে আগতীয়াকৈ এখন খাই চাওঁ বুলি ভাবিলোঁ। আগতে বনোৱা ইমান অভ্যাস নাই, তথাপি আমি সকলোৱে মিলিজুলি বনোৱাত লাগি গৈছোঁ। আৰু ওপৰত মাংস হৈ আছে, তলত আমাৰ আগতীয়াকৈ চুপ ৰেডিয়ে হৈ গ'ল। আৰু লগালগ হামলা দি দিছোঁ সকলোৱে মিলি, বেছিকৈ বনোৱা নাই, আমি তিনিটাৰ জোখা বনালোঁ আৰু লগালগ খাই দিলোঁ। খুব ধুনীয়া হৈছিলে, এইটো আছিলে আমাৰ আজি স্পেচিয়েল কুকুৰাটো, একদম পাই লৈ আহিছে বঙলাগড় বজাৰৰ পৰা। আৰু আজি আমাৰ প্ৰধান ৰান্ধনীৰ ভূমিকাত আছে আমাৰ গুড্ডি। গুড্ডি একদম যথেষ্ট কাম কৰিছে, এইবাৰ মই বিহু বুলি কিছু আৰাম কৰিছোঁ, সঁচা কথা কৈছোঁ। মায়ে লাড়ু পিঠা চব মায়ে বনাইছে, মই বহি বহিয়ে খাইছোঁ বুলি ক'লেও কোনো ভুল নহয়। তথাপি মাংসখনৰ অকণমান হেতা ঘূৰাই দিছোঁ, এয়া চাওক কালাৰটো কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব। আৰু ইফালে এয়া ভজা মাছ পেহীয়ে দি পঠাইছিলে, গতিকে পেহীয়ে দি পঠোৱা মাছেৰেই মানে এইবাৰ আমাৰ বিহু হৈয়ে গ'ল, কাৰণ ইমান খাব নোৱাৰি নহয়, পেহীয়ে বহুকেইটা দিছে। আৰু ঘৰৰ মাছৰ কথাই বেলেগ, এয়া আমাৰ ভেলাঘৰ। প্ৰত্যেক বছৰে আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাকে মিলি খুব ধুনীয়াকৈ ভেলাঘৰ বনায় আৰু আমি সকলোৱে মিলি তাত একেলগে এসাঁজ খাওঁ। ঘৰত আমি উৰুকাৰ দিনা ভাত নাখাওঁ বুলি ক'লেই ভুল নাই, মানে প্ৰত্যেক বছৰে একদম সৰুৰে পৰা মনত থকা দিনৰে পৰা ভেলাঘৰতে সকলোৰে লগত মিলি একেলগে বহি ভোজ ভাত খাই আহিছোঁ। আৰু এইটো আমাৰ গাঁৱৰ এটা পৰম্পৰা, ল'ৰা ছোৱালী সকলোৱে মিলি একেলগে ভোজ ভাত খোৱা হয়। আৰু ইয়াতে পিছদিনা মাহ পহিলা মাঘৰ দিনা হৈছে ৰছী টনা খেল, আৰু এফালে আছে ছোৱালী শক্তি আৰু আনফালে আছে নাৰী শক্তি। আৰু নাৰীসকলক এবাৰ ছোৱালীসকলে হৰুৱাবলৈ সক্ষম হয়। নিশা আকৌ আমাৰ গাঁৱত সাংস্কৃতিক এক ভোগালী মেলাৰ আয়োজন কৰা হয়, আৰু ইয়াতে আমাৰ গাঁৱৰ কণ কণ ল'ৰা ছোৱালীসকলে অংশগ্ৰহণ কৰে। আমাৰ দৰঙী কলাকৃষ্টিসমূহো ইয়াতে প্ৰকাশ পায় আৰু সকলোৱে মিলি ভোগালী মেলা উপভোগ কৰি এইবাৰ ভোগৰ ভোগালী বিহু ৰঙীন কৰি তোলোঁ।